নমস্কাৰ ষ্টুডিঅত মই প্ৰিয়ংকা এতিয়া আহিছো খবৰৰ মাজলৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহিব ডিব্ৰুগড়লৈ কেন্দ্ৰীয় নীতি নিৰ্ধাৰণ সমিতিৰ সংসদীয় বৰ্ড আৰু নিৰ্বাচনী সমিতিৰ সদস্য হিচাপে দায়িত্ব গ্ৰহণৰ পাছতে প্ৰথমবাৰৰ বাবে আজি গৃহ জিলা ডিব্ৰুগড়ত উপস্থিত হোৱাৰ কথা নতুন দিল্লীৰ পৰা পুনে পুনে ডিব্ৰুগড় বিমানবন্দৰত উপস্থিত হ'ব সোণোৱাল বিমান বন্দৰত বিপুল আদৰণি জনাবৰ বাবে সাজু হৈছে বিজেপি কৰ্মকৰ্তাসকল ডিব্ৰুগড় তিনি দিন থাকিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহিব ডিব্ৰুগড়লৈ কেন্দ্ৰীয় নীতি নিৰ্ধাৰণ সমিতিৰ সংসদীয় বৰ্ড আৰু নিৰ্বাচনী সমিতিৰ সদস্য হিচাপে দায়িত্ব গ্ৰহণৰ পাছত প্ৰথমবাৰৰ বাবে আজি গৃহ জিলা ডিব্ৰুগড়ত উপস্থিত হোৱাৰ কথা নতুন দিল্লীৰ পৰা পুনে পুনে ডিব্ৰুগড় বিমানবন্দৰত উপস্থিত হ'ব সোণোৱাল আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ ডিব্ৰুগড় সাংবাদিক ঋষেশ্বৰ বৰুৱাৰ সৈতে ঋষেশ্বৰ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু কিমান সময় পিছত আহি উপস্থিত হ'ব সৰ্বানন্দ সোণোৱাল হয় নিশ্চয়কৈ বিজেপিৰ গুৰু দায়িত্ব লাভ কৰাৰ পিছতে সৰ্বানন্দ সোণোৱাল প্ৰথমবাৰৰ বাবে ডিব্ৰুগড় গৃহ জিলাত উপস্থিত হ'বহি আৰু ইয়াক লৈ বিজেপি কৰ্মীসকলৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ উদ্দীপনা আৰু এয়া হৈছে মোহনবাৰী বিমানবন্দৰ ইতিমধ্যে সাংস্কৃতিক দলসমূহ অহা পৰিলক্ষিত হৈছে সহস্ৰাধিক সংখ্যক সমবেত হৈছে আৰু ইয়ালৈ বৰ্তমানেও আৰু গাড়ীয়ে গাড়ীয়ে আহি আছে বুলি গম পোৱা গৈছে আৰু মন্ত্ৰী আহিছে মন্ত্ৰী বিমল বৰাক দেখা গৈছে আৰু কেইবাগৰাকী বিধায়ক আৰু বিজেপিৰ শীৰ্ষ নেতৃবৃন্দ ইয়াত উপস্থিত হোৱা পৰিলক্ষিত হৈছে যিহেতু পোনপ্ৰথমবাৰৰ বাবে যি বিজেপিৰ সৰ্বোচ্চ নীতি নিৰ্ধাৰণ সমিতিৰ সংসদীয় বৰ্ডৰ সদস্য হিচাপে মনোনীত হোৱাৰ পিছত প্ৰথমবাৰৰ বাবে ডিব্ৰুগড়ত উপস্থিত হ'ব সৰ্বানন্দ সোণোৱাল ইয়াকে লৈ দেখা গৈছে বিজেপি কৰ্মীসকলৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা আৰু এই মুহূৰ্তত আছে মন্ত্ৰী বিমল বৰা বিমল বৰাৰ সৈতে আমি পোনে পোনে কথা পাতিম কেনেধৰণৰ হয় ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় নেতৃত্বই আমাৰ যি দলৰ সৰ্বোচ্চ নীতি নিৰ্ধাৰক সমিতি পাৰ্লিয়ামেণ্টেৰী বৰ্ড আৰু নিৰ্বাচনী সমিতিত আমাৰ অসমৰ এগৰাকী নেতা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক স্থান দিছে আৰু তেখেত আজি তেখেতৰ গৃহ জিলালৈ আহিব স্বগৃহলৈ আহিব আৰু সেইকাৰণে জিলাখনৰ সকলো ৰাইজ তেখেতক আদৰিবৰ কাৰণে ইয়ালৈকে উপস্থিত হৈছে আৰু ৰাইজৰ লগত আমিও তেখেতক আদৰণি জনাবৰ কাৰণে ইয়াত উপস্থিত হৈছোঁ কিমান মানুহৰ সংখ্যাটো ক'বলৈ অসুবিধা কাৰণ যোনে যেনেকৈ পাৰিছে যোনে যেনেকৈ খবৰ পাইছে নিজে নিজে ইয়াত আহি উপস্থিত হৈছেহি গতিকে চাওঁচোন কিমান হয় দেখাটো সময় আছে এতিয়াও আঢ়ৈ ঘণ্টা ডেৰ ঘণ্টামান সময় আছে নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে ইণ্ডিগ' বিমানেৰে আহিব প্ৰায় 2:40 এই মোহনবাৰী বিমানবন্দৰত অৱতৰণ কৰিব সৰ্বানন্দ সোণোৱাল আৰু ইয়াকে লৈ দেখা গৈছে দলীয় কৰ্মীসকলৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা দলীয় কৰ্মী আছে কি ক'ব বিচাৰি কৰিব হয় আজি আমাৰ কাৰণে এটা গৌৰৱৰ দিন অকল ডিব্ৰুগড় জিলাৰ কাৰণে নহয় গোটেই অসমৰ কাৰণে এটা গৌৰৱৰ দিন পোনপ্ৰথমবাৰৰ বাবে আমাৰ এজন সংসদীয় বৰ্ডৰ সদস্যৰ লগতে ৰাষ্ট্ৰীয় নিৰ্বাচনী বৰ্ডৰ সদস্য হিচাপে মনোনীত হৈছে আমাৰ মাননীয় চৰ্দাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াদেৱ তেখেত আমাৰ আজি এই স্বগৃহত উপস্থিত হৈছেহি সেইবাবে আমি ভাৰতীয় জনতা পাৰ্টীৰ দলীয় সকলো কৰ্মকৰ্তাই আমি সকলোৱে মিলি তেখেতক আদৰিবৰ বাবে আজি আমি উপস্থিত হৈছোঁ আৰু সকলোৱে হিলডোল ভাঙি আহি আজি তেখেতক আদৰিবৰ বাবে সাজু হৈছে আৰু তেখেতক আমি সকলোৱে সসন্মানেৰে আদৰি তেখেতৰ গৃহলৈ আমি লৈ যাম ইয়াৰ পাছত আদৰি নিয়াৰ পিছত বেলেগ কি কি কাৰ্যসূচী আছে ইয়াৰ পিছতে আমি আমাৰ যি কি বুলি ডিব্ৰুগড় আউনীআটী সত্ৰত তেখেতক সম্বৰ্ধনা কাৰ্যসূচী আছে আমাৰ দলীয় কৰ্মীসকলে তেখেতক সম্বৰ্ধনা জনাব সকলোৱে মিলি তেখেতক সম্বৰ্ধনা জনাব এই কাৰ্যসূচী আছে হয় নিশ্চয়কৈ এনেধৰণে এতিয়া বিমানবন্দৰ পৰিৱেশ আমি দেখুৱাইছোঁ এনেধৰণে বিভিন্ন সাংস্কৃতিক দলসমূহ আহিছে বিভিন্ন জাতি জনগোষ্ঠীৰ যি সাংস্কৃতিক দলসমূহে ইয়াত যিহেতু সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিব সেয়েহে এনেধৰণে এতিয়া অহা পৰিলক্ষিত হৈছে সাংস্কৃতিক দলসমূহ এয়া আখৰা কৰি থকা পৰিলক্ষিত হৈছে আৰু কোৱাৰ প্ৰয়োজন যে ব্যাপক উৎসাহ দেখা গৈছে দলীয় কৰ্মীসকলৰ মাজত আৰু এই মুহূৰ্তত আমি দলৰ জ্যেষ্ঠ কৰ্মকৰ্তাসকলক লগ পাইছোঁ বিকুল ডেকা আছে আপোনাৰ ওচৰলৈ আহিছোঁ কেনেধৰণে আদৰিবলৈ সাজু আছে চাবুৱা পিন্ধা কটা দৰে এক ভিতৰুৱা অঞ্চলৰ পৰা সৰ্বানন্দ সোণোৱাল ওলাই গৈ সদৌ অসম ছাত্ৰদাক নেতৃত্ব দিছিল অসম সমগ্ৰ অসমক নেতৃত্ব দিছিল আজি তেওঁ কেন্দ্ৰীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ বিভাগৰ দায়িত্বত আছে আমাৰ মৰমৰ নেতাগৰাকীক আদৰিবৰ কাৰণে আপোনাৰ
সকলে দেখিছে স্বতঃস্ফূর্তভাবে উজনি অসমৰ যিমানবোৰ জনগোষ্ঠীয় দল আছিল সকলো জনগোষ্ঠীয় সাংস্কৃতিক দলবিলাক ওলাই আহি তেখেতক এবাৰ ওচৰৰ পৰা লগ পোৱাৰ হেঁপাহেৰে আহিছে আৰু এতিয়া প্ৰায় এক বাজিছে, দুই বাজি চল্লিছত তেখেত আহি উপস্থিত হ'বহি আৰু অহাৰ লগে লগে বিভিন্ন আমাৰ এই অঞ্চলৰ উজনি অসমৰ বিশেষকৈ যিমানবোৰ তেওঁৰ গুণগ্ৰাহী আছে, গুণমুগ্ধ আছে, সকলো আহি সমবেত হ'ব। আৰু এনেধৰণে এতিয়া মোহনবাৰী বিমানবন্দৰত দেখা গৈছে ব্যাপক উৎসাহ উদ্দীপনা, প্ৰতিটো জাতি জনগোষ্ঠীৰ যি সাংস্কৃতিক দলসমূহ আছে তেখেতসকলক পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যে দলীয় কৰ্মকৰ্তাসকলে বিভিন্ন ধৰণৰ আয়োজন কৰা পৰিলক্ষিত হৈছে, যিহেতু সৰ্বানন্দ সোণোৱাল আহিব তেখেতসকলে গাড়ীসমূহ অনা পৰিলক্ষিত হৈছে। ইয়াত সাংস্কৃতিক অনুষ্ঠানৰ পিছতে গাড়ী ৰাওনা হ'ব আৰু সৰ্বানন্দ সোণোৱাল অহা আজি অহাৰ পিছতে ইয়াত তিনিদিন ইয়াত বাহৰ পাতিব, ইয়াত পুৰণ উৰা মাৰিব দিল্লীলৈ। আৰু দলীয় কৰ্মীসকলৰ মাজত এনেধৰণে উৎসাহ অধিক দেখা যায়, আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব বিচাৰিব, ব্যাপক উৎসাহ দেখা গৈছে আপোনালোকৰ মাজত? ভাল পাইছোঁ, আমাৰ জাতীয় নায়ক আহিছে সেইটো কাৰণে আহিছোঁ, খুব ভাল লাগিছে, সকলো ৰাইজে দলে বলে আহিছে। ভাল লাগিছে, আমাৰ মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী টিংখাঙৰ পৰা আমি প্ৰায় 2000 মানুহ আহিছোঁ টিংখাঙৰ। অৱশ্যে সেইটো ক'ব নোৱাৰিম, কিন্তু আমি টিংখাঙৰ পৰা আমি 2000 মানুহ সোণোৱালী গামোচা লৈ আহিছোঁ, সোণোৱালী গামোচা অকল সোণোৱালী গামোচালৈ 2000 আহিছোঁ আমি। হয় নিশ্চয়কৈ, প্ৰতিটো সমষ্টিৰ পৰা, ডিব্ৰুগড় জিলাৰ প্ৰতিটো সমষ্টিৰ পৰা লোকসকল অহা পৰিলক্ষিত হৈছে, দলীয় কৰ্মীসকলেই নহয় সৰ্বসাধাৰণ লোকো অহা পৰিলক্ষিত হৈছে। আৰু এনেধৰণে এতিয়া মোহনবাৰী বিমানবন্দৰত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক আদৰিবলৈ তথা আজি সৰ্বোচ্চ বিজেপিৰ সৰ্বোচ্চ নীতি নিৰ্ধাৰণ সমিতিৰ যি সংসদীয় বৰ্ডত স্থান পোৱাৰ পিছতে এনেধৰণৰ পৰিৱেশ দেখা গৈছে। যিহেতু আজি সৰ্বানন্দ সোণোৱাল আহিব, মৰমৰ নেতাগৰাকীক আদৰিবলৈ এনে দলীয় কৰ্মীসকলৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ উদ্দীপনা। আমি আৰু বহু নেতা কৰ্মী দেখিছোঁ, আমি চেষ্টা কৰিম। অসীম হাজৰিকা আছে আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব বিচাৰিব এই মুহূৰ্তত? ঐতিহাসিক মুহূৰ্ত, ঐতিহাসিক আমাৰ অৰ্থাৎ ডিব্ৰুগড়বাসী, অসমবাসী, নৰ্থ ইষ্টৰ কাৰণে আমাৰ কেন্দ্ৰীয় নেতৃত্ববৃন্দই একেবাৰে সৰ্বোচ্চ ক্ষমতাধাৰী যি সদস্য পদ, লগতে নিৰ্বাচনীৰ যি পদ তেখেতক দায়িত্ব অৰ্পণ কৰি যিধৰণে অৰ্পণ কৰিছে, নিশ্চিতভাৱে আগন্তুক দিনত আমাৰ এই নৰ্থ ইষ্টৰ লগতে অসম ডিব্ৰুগড়বাসী ৰাইজেও উন্নয়নৰ ক্ষেত্ৰত যি কাম কৰা যি প্ৰয়াস আৰু সুবিধা পাইছে, গতিকে এনে শুভ মুহূৰ্তত মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰীক আমি উষ্ম আদৰণি জনাইছোঁ। আজি হাজাৰ হাজাৰ সাংস্কৃতিক দলে আহি জনসাধাৰণে আহি আজি তেওঁক আদৰণি জনাবৰ কাৰণে বিমানবন্দৰ দৌৰি আছে, আমি সঁচাকৈ আনন্দিত হৈছোঁ। এটা কথা খুব ভাল লাগিছে, অসমৰ দুজন নেতা, এজন প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত অসমখনক ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ ভিতৰত এখন ৰাজ্যলৈ লৈ যোৱাৰ ক্ষেত্ৰত দুয়োজনৰ নেতাই যিধৰণে কাম কৰিছে, ভৱিষ্যতৰ দিনত অসম সঁচাই এখন উন্নত ৰাজ্য হ'ব। দুয়োজন নেতাকে মই এই মুহূৰ্তত ইয়াৰ পৰা শুভেচ্ছা জনাইছোঁ। আমি সকলোৱে তেখেতসকলৰ লগত আছোঁ, আমি সদায় দিনে ৰাখে কাম কৰিবৰ কাৰণে আজি ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাৰ লগতে জনসাধাৰণ ৰাইজে এনেধৰণে আজি অতি আন্তৰিকতাৰে আজি ইয়াত উপস্থিত হৈছে। ইতিমধ্যে মন্ত্ৰী বিমল বৰাক ইয়াত দেখিবলৈ পাইছোঁ, আৰু কোন কোন মন্ত্ৰী অহাৰ সম্ভাৱনা আছে? হয়, ইতিমধ্যে বিমল বৰা ডাঙৰীয়া আমি দেখিছোঁ আহিছে, লগতে আমাৰ বিধায়ক 7জন বিধায়ক তেখেতসকলে উপস্থিত হ'বহি আমি জানিব পৰা গৈছে। কিয়নো যোৱাকালি আমাৰ যিহেতু আমাৰ বাজেট অধিৱেশন চলি আছিল, আকৌ অহাকালি 19 তাৰিখেও আছে, তেখেতসকলে আজি আহিছে তেখেতক উষ্ম আদৰণি দিবৰ কাৰণে। ইয়াৰ পৰা আপোনালোকে সাংস্কৃতিক অনুষ্ঠান ইয়াত পৰিৱেশন কৰিব, ইয়াৰ পিছত আপোনালোকে বাহনেৰে যাব আউনীয়াত? হয়, তেনেকুৱা আমি মঞ্চ প্ৰগ্ৰেম তেনেকুৱা আয়োজন কৰা নাই, আমি জাষ্ট এই বিমানবন্দৰত আমি উষ্ম আদৰণি জনোৱাৰ লগতে তেখেতৰ লগত আমি তেখেতৰ ঘৰৰ কাষতে আউনীতি সত্ৰতে যাম আৰু তাতে তেখেতে এখন শৰাই দিব। এই শৰাই দিয়াৰ প্ৰাক মুহূৰ্ততে আমি সকলো যিসকল সমদলকাৰী আছে তাতে গৈ আমি জলপানৰ ব্যৱস্থা কৰা হৈছে, আমি জলপান খাম আৰু তাৰপৰা আমি ঘৰাঘৰি হ'ম, তেনেধৰণৰ মিটিং ব্যৱস্থা কৰা নাই। তিনিদিনকৈ বাহৰ পাতিব যিহেতু সৰ্বানন্দ সোণোৱাল, আৰু কি কি কাৰ্যসূচী থাকিব? হয়, অহাকালি মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানে কেন্দ্ৰীয় মন্ত্ৰীৰ দ্বাৰা বগীবিলত তেখেতৰে নেতৃত্বত ইক' টুৰিজিমৰ এখন মানে প্ৰকল্প তাতে আৰম্ভ কৰা হৈছিল, অহাকালি 12টা বজাত শুভ উদ্বোধন কৰিব। গতিকে সমূহ ৰাইজক সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ, কিয়নো তাতে এটা বন্দৰ হ'ব, জাহাজ বন্দৰ হ'ব, গতিকে তাৰ সেইটো এটা অনুষ্ঠান আছে। আৰু 11 বজাত আমাৰ অসম মেডিকেলত এটা অনুষ্ঠান আছে, গতিকে এই দুটা কাৰ্যসূচী মই ইতিমধ্যে গম পাইছোঁ।
মানে এতিয়া ডিব্ৰুগড় মোহনবাৰী বিমান বন্দৰ দেখা গৈছে ব্যাপক উৎসাহ উদ্দীপনা আৰু আমাৰ প্ৰথমে কৈছে প্ৰতিটো জাতীয় জনগোষ্ঠীয় জাতি জনগোষ্ঠীৰ সাংস্কৃতিক দলসমূহ অহা পৰিলক্ষিত হৈছে আৰু আখৰা কৰি থকা পৰিলক্ষিত হৈছে আমি দেখিবলৈ পাইছোঁ সোণোৱাল কছাৰীসকলৰ যি লেচেৰী আখৰা কৰি আছে বৰ্তমান এই এনেধৰণে এতিয়া দেখা গৈছে উখল পাখল পৰিৱেশ ডিব্ৰুগড় মোহনবাৰী বিমান বন্দৰত আৰু কোৱাৰ প্ৰয়োজন যে এই যি উষ্ম আদৰণি জনোৱাৰ পিছতেই ডিব্ৰুগড় আউনীআটী সত্ৰৰ যি সত্ৰত শৰাই আগবঢ়াব সৰ্বানন্দ সোণোৱালে অৰ্থাৎ এক সম্বৰ্ধনা কাৰ্যসূচীও ৰাখিছে আৰু ইয়াকে লৈ দেখা গৈছে এতিয়া ডিব্ৰুগড় ব্যাপক উৎসাহ উদ্দীপনা প্ৰথমবাৰৰ বাবে গুৰুদায়িত্ব লাভ কৰাৰ পিছতে প্ৰথম বিজেপি গুৰুদায়িত্ব লাভ কৰাৰ পিছতে প্ৰথমবাৰৰ বাবে গৃহ জিলাত উপস্থিত হ'ব আৰু এনেধৰণে এতিয়া মোহনবাৰী বিমানবন্দৰ আৰু যি আউনীআটী সত্ৰ প্ৰাংগণত দেখা গৈছে বিজেপি কৰ্মকৰ্তাসকলে ভৰি পৰিছে আৰু এনেধৰণে এতিয়া ব্যাপক উৎসাহ উদ্দীপনাৰ মাজেৰে সৰ্বানন্দ সোণোৱালক আদৰিবলৈ সাজু হৈছে দলীয় কৰ্মীসকল হয় প্রস্তুতি সম্পূর্ণ করে তুলিছে এয়া ডিব্রুগড় পা পুনপটিয়া সম্প্রচার আপনাদের দেখবলে পালে সর্বানন্দ সোণোৱাল আর কিছু সময় পিছতে আহিব আর কেন্দ্রীয় মন্ত্রীগী আঁতরিবলে এনেদরে সাজু হয়েছে ডিব্রুগড়বাসী ধন্যবাদ জানাইছো রেখেশ্বর বৰুৱা।